মনত পৰেনে সুগন্ধি তৰাৰ দেশত সপোন ৰাজ্য গঢ়াৰ ৰঙীন দুস্বপ্নবোৰ, পৰীৰ বাগিচাত জীৱনৰ লুকাভাকু খেলাৰ কল্পনাবোৰ। সেই যে আমি বুঢ়ীদিহিঙৰ পাৰত বহি ডাৱৰবোৰ চুই চোৱাৰ কথা পাতোতে মাছবোৰে খিলখিলাই উঠিছিল, বেছিকে হাঁহিছিল বতাহজাকে কেতিয়াও এৰা এৰি নোহোৱাৰ প্ৰতিশ্ৰুতি শুনি। মোৰ জীৱনৰ মৰুভূমিত মৰিচিকা হৈ দেখা দিছিল, পিয়াহত আতুৰ হৈ তোমাৰ পাছত বহুতো দৌৰিলো জীৱনৰ দিশত। বৰ ভাগৰ লাগিছে, অলপ পানী দিয়া, আৰু যে বহুতো বাট কৰিব লাগিব। মনত পৰেনে সুগন্ধি জীৱনৰ দীঘলীয়া বাট হাতত হাত ধৰি অতিক্ৰম কৰাৰ প্ৰতিশ্ৰুতি। কথাটো নাছিল অকলে আগবঢ়াৰ, তুমি কৈছিলা দিহিঙৰ পাৰত আমাৰ এটি সৰু ঘৰ সাজা মুকলি আকাশৰ তলত। মনত পৰেনে তুমি ঘৃণা কৰিছিলা কংক্ৰিটৰ নগৰীৰ অট্টালিকা জীৱন পদ্ধতি, অথচ এতিয়া তাতেই তোমাৰ বসতি। মনত নপৰেনে সুগন্ধি বুঢ়ীদিহিঙৰ পাৰৰ সন্ধিয়া পৰৰ সূৰ্যাস্ত, মাজনিশাৰ মুকলি আকাশৰ তৰাবোৰ, আৰু তাৰ মাজত আমাৰ সপোন ৰঙী বাৰে বছৰ কথাবোৰ।